Yes. Yeah. Oh yeah. Let's go. সদায় ভাবো ৰাতিপুৱা শুই উঠিম 5টাত স্বাস্থ্য ভাল ৰাখিবলৈ দৌৰ মাৰিম ৰাস্তাত চাহৰ লগত ভাপৰ পিঠা গিলিম এটা নাস্তাত ফলপ্ৰসূ নহয় এইবোৰ চব মিছা আশ্বাস সৰু এটা ভাইটি নামত তেওঁ ডাইটি মই মাতে মোক ককাইটি দেউতাৰ দুখংটো থাকে চুলিডালৰ আগত মোৰ জীৱনৰ গাঁথাখন বৈ অকাই পকাই মেৰ হোৱা আৰম্ভণি কৰিয়ে মই পাপা পাকত পৰিলোহি ঘাঁ লাগিলে নানা নাকত সাৰ খোৱা মনতেনে কুকুৰ পোৰাৰ গাঁতত 9টা বজাত শুই উঠিলৈ কুকুৰ পোৰাৰ গাঁতত যেন শুই থকা পুৰস্কাৰহে পৰিলে মোৰ ভাগত সোৱাদ নাই সোৱাদ কোন কুকুৰ পোৰাৰ গাঁতত মাৰ মুখৰ মৰমবোৰে ৰূপ লহি গালিৰ ফাটো অৱস্থা হয় পকা বেৰ চালিৰ আছিলো মই চিধা ল'ৰা হলো অলপ বেকা মই থকা দেশখনৰ বায়ু অলপ চেকা নুগুচিব লগাই দিলে সোনকালে জেকা কোনোবা মাৰে খুব ইয়াত কোনোবাই মাৰে চেকা গুৰু এনে জোকাৰিলেও বন্ধ হোৱা দেশৰে মই ডেকা মই এতিয়া মনত শিৱসাগৰ পালিহি তই চাই লহি ৰংঘৰ চাপৰকে দেইন থকাকেইটা আহোমৰে বংশৰ গোটেই ৰাতি টোপনি ক্ষতি হ'ল মোৰ দেহা বেমাৰী কৰিছিলোঁ কি মই খিৰিকী দৰ্জা নেমাৰি টেবুলৰ তলফালে জ্বলিল এডাল কচুৱা অনুভৱত চকু মুদি চেঁচা পচুৱা কঁকাল মোৰ ভাগি আছে আহি এপাক নচুৱা মই কোৱা কথাবোৰ শুনিবলৈ অতি ভাল মোক লাগে মাইক আৰু ডিঙিত পিন্ধা মণিডাল নাই এই পৃথিৱীত সৰু সুখী পৰিয়াল চকু পানী আছে যদিও সকলোবোৰ ঘৰিয়াল Yeah, the end. This is not the end. This is the beginning. Ghariyal.